আমি লগ পাইছিলোঁ 38-40 years আগত। ভবা নাছিলোঁ বিয়া হ'ব বুলি। কেনেকৈ বিয়াটো হ'ল কৈ দিব অলপমান। চ' মই জয়শ্ৰীক লগ পাইছিলোঁ 1984ত। তাই তেতিয়া 8.5 বছৰমান হৈছিল আৰু মই মেডিকেল কলেজত পঢ়িব আহিছিলোঁ। চিনাকি ঘৰুৱা ৰিলেশ্যন চলি আছিল। তো বিয়াটো ইণ্টাৰেষ্টিং। শনিবাৰে মই হঠাতে ফোন কৰিলোঁ। তাৰ আগতে এনেই হেড এণ্ড টেল কৰিছিলোঁ বিয়া পাতিম নে নাপাতিম, হেড এণ্ড টেল কৰি বিয়া পাতিছোঁ। তো শনিবাৰে ফোন কৰিলোঁ যে পৰহি বিয়া হ'ব নেকি। তাই সেই ছাৰপ্ৰাইজ হৈ গ'ল, আৰে কালি এদিন আছে গধূলি, আজি পৰহি বিয়া হ'ব বুলি। বিয়া হ'ব লাগিব, আমাৰ ঘৰ কোনো নাছিলে, তেওঁ দেউতাকো নাছিলে, কাৰণ এদিনতো কোনো এৰেঞ্জ কৰা নাই। চ' আমি জাষ্ট শনিবাৰে ফোন কৰিলোঁ, সোমবাৰে বিয়া পাতি আমি গুচি গ'লোঁ মালদাত গৈ। তাত ট্ৰেইনত চিঠি লিখিছোঁ যে আমি বিয়া পাতিলোঁ বুলি। চ' ইট ইজ ইণ্টাৰেষ্টিং। अरे अभी अभी प्यारा सा चेहरा दिखा है, जाने क्या कहूँ उस पे क्या लिखा है। गहरा समंदर दिल डूबा जिसमें, घायल हुआ मैं उस पल से इसमें। नैना दा क्या कसूर बे कसूर बे कसूर, नैना दा क्या कसूर बे कसूर बे कसूर, नैना दा क्या कसूर बे कसूर बे कसूर, ऐ दिल तू बता रे। किंतु बिया पाती पेला बहुत सुखी आमार निसेना किजानी। माने ए 25 इयर्स कोनो জার্নিত নাই, মানে আজিলৈকে মানে এনেকুৱা দিন অহা নাই আৰু যে মোৰ বেয়া লাগিছে। মই যিটো ষ্টৰি হৈ থাকে মানুহৰ জীৱনত, সেনেকুৱা ষ্টৰি আমাৰ নাই। মানে যিবিলাক মিমছ আহি থাকে হাজবেণ্ড ৱাইফৰ, আমাৰ সেনেকুৱা মিমছ নাই। আমি নিজে কৈ থাকোঁ মানে এইবোৰ মিমছ কিয় আহে হাজবেণ্ড ৱাইফৰ মাজত, আমাৰতো তেনেকুৱা একো দেখা পোৱা নাই। সেইটো কাৰণে মানে আজিলৈকে মানে মোৰ মানে মই কেতিয়াও মই ভবাই নাই মানে ইমান কেতিয়াবা যে দুখ হৈছে কিবা হৈছে। আমাৰ দুজনী ছোৱালী, এজনী 99ত হৈছে মেঘনা, আৰু সৰুজনী 2008ত ৰিমঝিম। বহুত ভাল লাগে এতিয়া এইবিলাক কথা ভাবিলে, আগৰ কথা ভাবিলেও ভাল লাগে, বহুত ফূৰ্তি, এতিয়াও ফূৰ্তি। তেওঁ বা কি ভাবে? আই এম লাকি ৰিয়েলি, যদিও হেড এণ্ড টেইল বিয়া পাতিছোঁ আৰু লাষ্ট 25 বছৰ বহুত স্মুথলি গৈছে। মোষ্ট ইম্পৰ্টেণ্ট হ'ল যে প্ৰতিটো লাইফৰ ডিচিশ্যনেৰে তেওঁ মোক ছাপৰ্ট কৰিছে। যেনেকৈ মই ৰেলত আছিলোঁ, চাডেনলি ৰিজাইন দিলোঁ, তেওঁ ছাপৰ্ট কৰিছে। যি বিজনেছ আৰম্ভ কৰিব বিচাৰোঁ ইনস্পাইট অফ লট অফ অবষ্ট্ৰাকশ্যন, সদায় মোক ছাপোর্ট কৰিছিলে, কেতিয়াও নো বুলি কোৱা নাছিলে। সো রিয়েলি আই এম লাকি, থ্যাংক ইউ জয়শ্রী। সেইকাৰণে আজি মানে এই সেলিব্রেশনটো কৰিছোঁ আমি। আমাৰ ছোৱালী, আমাৰ ভণ্টি, তাহাঁতি বহুত মানে ইচ্ছা তাহাঁতৰ যে আজিৰ দিনটো আমি ভালকে কৰোঁ, কাৰণ আমাৰ গোটেই ফেমিলিটো এটা বেলেগ ৰিলেশ্যন। এইটো চাগে খুব কমৰে থাকে, মই বিৰাট লাকি গোটেই ফেমিলিটো পাই পেলাই, সেইটোৱে আৰু। আৰু ৰিজনটো হ'ল যে বিয়াত সাধাৰণতে লাইফৰ এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট, সদায় সকলোৱে চেলিব্ৰেট কৰে। আৰু আমি মিছ কৰিছিলোঁ, কাৰণ আমি বহুত কাৰণত বিয়া পাতিব পৰা নাছিলোঁ, কাৰণ আমাৰ পইচাই নাছিলে এইখন বিয়া পাতিবলৈ। বহুত ইণ্টাৰেষ্টিং, গতিকে 25 বছৰ ভালদৰে গ'ল। আৰু এতিয়া আমি বিয়াটো পাতিলে কেনেকুৱা লাগে এইটো চেলিব্ৰেট কৰিবৰ কাৰণে এৰেঞ্জ কৰিছোঁ।